যে মূল কথাটো হৈছে সেইদিনতে কৈছিলোৱেই এই মুহূৰ্তলৈকে কৈছোঁ এতিয়ালৈকে যদি কোনোবাই মোক ৰাজনৈতিক দলত যোৱা বিষয়ে যদি কিবা কথা এটা এটা মাত্ৰ কলি এটা মাত্ৰ যদি ক'লি মোক কথা পতা ফোন কৰা কথা পতা মই দল ত্যাগ কৰাৰ বিষয়ে যদি বা বেলেগ দলত জইন কৰা কথা এই মুহূৰ্তলৈকে এ জে পিত জইন কৰা উলিয়াব পাৰে এই যিকোনো দল উলিয়াব পাৰে তেতিয়াহ'লে মই তেওঁক চাব্ব দিম আৰু যিজনে কথা পাতি উলিয়াই দিব পাৰে কলি উলিয়াই দিব পাৰে তেওঁক মোৰ সম্পত্তি বা পিতৃৰ পত্ৰক সম্পত্তিৰ পৰা মই পাঁচ কথা মাতি তেওঁৰ নামত মই এসপ্তাহতে লিখি দিম হওক এই মুহূৰ্তলৈকে মই কৈছোঁ আপুনি এ জি পিৰ কথা কৈছে মই এ জি পিৰ কৈছোঁ মই কোনো ৰাজনীতি মই নাম ক'ত নকওঁ মই কোনো ৰাজনীতি এই মুহূৰ্তলৈকে এতিয়া আপোনাৰ এই মুহূৰ্তলৈকে যদি মই কাৰোবাৰ কথা পাতিছোঁ কাৰণ এতিয়াহে আপোনাক কথাটো সুধিছে মই সেইদিনাখনো এই কথাটো কৈছোঁ এইমতো কৈছোঁ যদি কোনোবাই যদি ভাবিছে যে ৰাণা গোস্বামীয়ে কথা পাতিছে ডিছকাশ্যন কৰিছে ফোনত ৰাণা গোস্বামীক কোনে প্ৰস্তাৱ দিছে ৰাণা গোস্বামীয়ে কথা পাতিছে ডেফিনেটলি তাৰ টকনো থাকিব গতিকে যদি কিবা বাৰ্তা এটা কলি উলিয়াই দিব পাৰে তেতিয়াহ'লে মই গিফ্ট দিম কিয় প্ৰস্তাৱো অহা নাই মই কৈছিলোঁ বিশ্বাস কথা কৈ লাভ নাই মোক প্ৰস্তাৱো দিয়া নাই মই এ জে পিক দুখ দিম কিয় বিজেপিক দুখ দিম কিয় অন্য দলক দুখ দিম কিয় মোৰ নামত মোৰে প্ৰস্তাৱে অহা নাই গতিকে যোৱাৰ কি প্ৰশ্নটো কেনে থাকিব পাৰে কিয় মোৰ কথাটো শুনি লজনি অসমৰ যোৰহাট চহৰখন হৈছে যোৰহাট জিলাখন হৈছে হাৰ্ট সেইটো আপোনালোকে জানে সেইদিনা ৰাহুল গান্ধীৰ যিটো ভাৰত যাত যোৰ ন্যায় যাত্ৰা আছিলে সেইটো মই কেনেকুৱা হৈছে মই নকওঁ ৰাইজৰ মুখত আপোনালোকে কি চৰ্চিত বিষয় হৈ পৰিল নাগালেণ্ডৰ ৰাজ চুবুৰীয়া ৰাজ্যৰ নাগালেণ্ডৰ পৰা নামি আহি যেতিয়া আমগুৰি ক্ৰছ কৰি যেতিয়া মৰিয়নি ক্ৰছ কৰি যোৰহাট সমষ্টিত সোমাল জনাসাগমে ৰাহুল গান্ধীকো উৎফুল্লিত কৰিলে তেওঁৰ লগত সহজে উৎফুল্লিত কৰিলে আমি নিজেও উৎফুল্লিত কৰোঁ তেনে এটা পৰিস্থিতিত যেতিয়া ৰাহুল যোৰহাটৰ নিচিনা জেগাত এটা সমাগম দেখিলে মানুহৰ তেতিয়া ডেফিনেটলি মানুহে জানে যে বিহাইণ্ড দা স্কিন কোন আছে সেই মানুহৰ গোটোৱাৰ পৰ্দাৰ আঁৰৰ মানুহজন কোন মানুহজন নজনাকৈ থকা নাই সকলোৱে বুজিছে যোৰহাটবাসীয়ে জানিছে অসমবাসীয়ে জানিছে তাৰ আঁৰত মানুহজন কোন মোক গোটেই ডাঙৰ ডাঙৰ নেতাই মোক তো অসমৰ বিভিন্নজনে মোক ধন্যবাদ দিছে যে যোৰহাটত তুমি ধামাকা দেখাই দিলা দেই যোৰহাটত তুমি ধামাকা দেখাই দিলা দেই সেই ধামাকাটো যে উজত তেনেকুৱা এটা পৰিস্থিতি যে ৰাণা গোস্বামীক যদি কেনেবাকৈ লৈ আনিব পাৰোঁ তেতিয়াহ'লে যোৰহাটত আমাৰ দলটো উজ্জীৱিত হ'ব সেইটো সপোন দেখা নাওঁ কথা সপোন দেখিব পাৰে কিন্তু ৰাণা গোস্বামীক কথা পতা প্ৰস্তাৱ দিয়া কোনো কথা পতাটো পাতে প্ৰস্তাৱেই দিয়া নাই এই মুহূৰ্তলৈকে মইতো ভূপেন বৰা ডাঙৰে অভাৰ ফোনত কৈছোঁ বৰা এইটো কোন কোন ষড়যন্ত্ৰকাৰী আৰু মোৰ এটা বিবৃতি দিছোঁ আপুনি চাইছে অফিচিয়েল এটা আপোনাৰ বিবিধ সেই বিবৃতিত লিখা আছে কোনোবা ষড়যন্ত্ৰ কৰি ৰাজনৈতিক ষড়যন্ত্ৰ কৰিছে বি তাত লিখা থাকিব পাৰে কিন্তু মই সেইটো গ'ব ন মই থাকিব পাৰে আছে বুলি মই নকওঁ থাকিব পাৰে মোৰতো বিবৃতিত মই লিখিছোঁ এইটো ৰাজনৈতিক ষড়যন্ত্ৰ সতীৰ্থৰ পৰা হ'ব পাৰে নেকি নাই মই কি কৈ আছোঁ যে তাত ৰাজনৈতিক ষড়যন্ত্ৰ বুলি কৈছোঁ সতীৰ্থ হওক বা অন্য হওকে এইটো কথা নাই অল ইণ্ডিয়া কংগ্ৰেছৰ ছোনিয়া গান্ধীৰ নিচিনা নেত্ৰীৰ লগত মই কাম কৰাৰ সুবিধা পালোঁ প্ৰিয়ংকা গান্ধীৰ নেতীৰ দৰে নেত্ৰীৰ লগত মই ছেক্ৰেটেৰী হৈ থকাৰ সুবিধা পালোঁ গোলাম নবী আজাদৰ লগত জ্যোতিৰাদিত্য সিন্ধিয়াৰ লগত প্ৰিয়ংকা গান্ধীৰ লগত মধুসূদন মিশ্ৰ মই ওৱান অৱ দ্যা চেক্ৰেটেৰী ভাৰতবৰ্ষত মানে অসমৰ নৰ্থ ইষ্টৰ ওৱান অৱ দ্যা ছেক্ৰেটেৰী আই চি চি যি মোক চাৰে প্ৰায় চাৰে সাত বছৰ একেৰাহে ছেক্ৰেটেৰী ৰাখি মধুসূদন মিস্ত্ৰী গোলাম নবী আজাদ জ্যোতিৰাদিত্য সিন্ধিয়া প্ৰিয়ংকা গান্ধীৰ লগত ৰাখিছে পিছত মই বলপূৰ্বকে মোৰ ঘৰুৱা অসুবিধাৰ কাৰণে মই দিদী বুলি মাটো প্ৰিয়ংকাজী কৈ পেলাই মই ওলাই আহিছোঁ আৰু মোক ভূপেন বৰা ডাঙৰীয়া মোৰ ভাল বন্ধু ভূপেন বৰা ডাঙৰীয়ালৈ কাম কৰাৰ সুযোগ দিছে গতিকে আমি দলৰ সেই নিষ্ঠাৰে কাম কৰি আছোঁ বৰ্তমানলৈ